फ्रेंड्स आज मोर एप तो হৈছে মিসো এপ সবসে পহিলে তো আপোনালকে আপোনালকৰ প্লে ষ্টোৰ যাও আৰু মিসো এপ তো ডাউনলোড কৰি লওক সো মিসো এপ তো ডাউনলোড কৰিলৰ পাছত তাত আপুনি যাও আৰু নিজৰ প্ৰফাইল বনাও নিজৰ একাউণ্ট ডিটেইলছ ডালো আৰু বস তেতিয়াৰ পৰা আপোনাৰ বিজনেছ স্টার্ট হ'ল বুলি ধৰি লওক আৰু তাৰ পাছতে তাৰ কেটালগ বিলাক আপুনি আপোনাৰ লগৰ ফ্রেন্ডছ সকলোৰে লগত আপোনাৰ ৰিলেটিভ সকলোৰে লগত WhatsApp Facebook social media সকলোতে আপুনি শেয়ার কৰক আৰু বস তাৰ পৰা আপুনি শেয়ার কৰা প্ৰডাক্টখিনিৰ ওপৰত আপুনি নিজৰ মার্জিন প্ৰাইচ লগাই বস্তুখিনি সেল কৰিব পাৰিব যিকোনো কাস্টমাৰে আপোনাৰ প্ৰডাক্টখিনি সেল আপোনাৰ পৰা কিনিবলৈ আহিলে আপুনি সেই প্ৰডাক্টখিনি অৰ্ডাৰ কৰিব লাগিব আৰু আপুনি যেতিয়া প্লেচ অৰ্ডাৰ কৰিব তেতিয়া তাত আপুনি তেওঁৰ এড্ৰেছ তেওঁৰ ডিটেইলছ ডালি পেলানি তেওঁ ফ্ৰী হোম ডেলিভাৰী দিয়া হ'ব আৰু এটা কথা কওঁ জানেনে মিছো এপটোৰ জৰিয়তে সকলো কাস্টমাৰে ঘৰত গৈ ফ্ৰী জৰিয়তে আপুনি ফ্ৰী হোম ডেলিভাৰী পাব যেনেকৈ ফ্লিপকাৰ্টৰ পৰা বহুতে হয়তো বহুত বস্তু অৰ্ডাৰ কৰে আৰু যেতিয়া ডেলিভাৰী বয় ঘৰত আপোনাৰ হোম ডেলিভাৰী দিয়েহি তেতিয়া আপোনাৰ পৰা চাৰ্জ লয় 50-40 ৰুপিজ তেনেদৰে কিন্তু এই এপটোৱে কোনো ধৰণৰ এনেকুৱা ডেলিভাৰী চাৰ্জ নলয় মানে সম্পূৰ্ণৰূপে ফ্ৰী হোম ডেলিভাৰী হয় আৰু হোলচেল প্ৰাইজত আপোনাক প্ৰডাক্টখিনি দিয়ে চ' আজি আপোনালোকেও মিছো এপটো ডাউনলোড কৰি লওক বহুত লাভৱান এপ হয় ইয়াৰ পৰা আপুনি ঘৰতে বহি সকলো হাউচৱাইফ হওক সকলো ল'ৰা ছোৱালী সকলোৱে পাৰ্ট টাইম আপুনি এই কামটো কৰিব পাৰে আৰু ঘৰতে বহি অনলাইন আপোনাৰ মাৰ্কেট প্লেচখন বনাব পাৰে আৰু বস্তুখিনি চেল কৰি পইচা ইনকম কৰিব পাৰে এটা কথা জানেনে মই নিজেও মিছো এপটো ব্যৱহাৰ কৰোঁ ময়ো তেনেকৈ বহুত কাষ্টমাৰক এতিয়ালৈকে মিছো এপৰ পৰা প্ৰডাক্ট অৰ্ডাৰ কৰি দিছোঁ এতিয়ালৈকে যিমানবিলাক কাষ্টমাৰে মোৰ পৰা প্ৰডাক্ট লৈছে সকলোৱে এটা কথাই কয় যে দামটো যিমান বস্তুটোৰ প্ৰডাক্টটো বহুত বেষ্ট প্ৰডাক্ট মানে কাষ্টমাৰ হেপী হয় চ' হেপী কাষ্টমাৰ হ'বলৈ হ'লে আপোনালোকেও মিছো এপৰ বস্তু ইউজ কৰি চাওক মই নিজেও মিছো এপৰ প্ৰডাক্ট ইউজ কৰি চাইছোঁ মই ক্ৰীম ইউজ কৰিছোঁ মই নিজৰ কাৰণে বহুতকেইটা কুৰ্তি অৰ্ডাৰ দিছোঁ আৰু চবেই পাৰফেক্ট হয় দামটো কম কিন্তু বস্তুটো বেষ্ট আৰু বেষ্ট কেৱল মিছো বহুত ইজি হয় ইমান ট্ৰাফ নহয় মই আপোনালোকক দেখাবলৈ কেৱল প্লে ষ্টোৰত গৈ মিছো এপটো চাৰ্চ কৰক আৰু ডাউনলোড কৰি লওক বাছ নিজৰ একাউণ্টটো বনাই লওক আৰু অনলাইনত আপোনালোকে ছ'চিয়েল মিডিয়াত প্ৰডাক্টখিনি শ্বেয়াৰ কৰক প্ৰডাক্টখিনি ইমানেই ভাল যে মই গেৰাণ্টি দি ক'ব পাৰিম কাষ্টমাৰে আপোনাৰ পৰা অৰ্ডাৰ ল'বই চ' অৰ্ডাৰ লোৱাৰ লগে লগে আপোনালোকে মাৰ্জিন প্ৰাইচত নিজৰ প্ৰাইচটো লগাই দিয়ক এজ ফৰ এক্সাম্পল এটা প্ৰডাক্টৰ দাম 300 আপুনি যদি নিজৰ মাৰ্জিন প্ৰাইচ লগায় 400 তেতিয়া 100টো আপোনাৰ একাউণ্টত ক্ৰেডিট হ'ব আৰু সম্পূৰ্ণ ছিকিয়'ৰভাৱে আপোনাৰ একাউণ্টত পইচা ক্ৰেডিট হয় চ' ডেলিভাৰী দিয়াৰ 7 ডেইজৰ পাছতে আপোনাৰ একাউণ্টত পইচা ক্ৰেডিট হয় আৰু সম্পূৰ্ণ ছেফলিভাৱে ক্ৰেডিট হয় চ' টেনশ্যন নল'ব আজিয়ে যাওক আৰু মিছো এপটো ডাউনলোড কৰি লওক আৰু ঘৰতে বহি পইচা ইনকম কৰক চ' একো ট্ৰাফ নহয় চ' আজিয়ে প্লিজ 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 মিছো এপ ডাউনলোড কৰক লগতে মোৰ এই ভিডিঅ'টোকো লাইক কমেণ্ট ছাবস্ক্ৰাইব নিশ্চয় কৰিব